वेलकम बैक टू माय यूट्यूब चैनल आपन लोगे साय आसे पीपी ब्लॉग तो आज वीडियो तो टमटम पर आरंभ करि आसु तो सुदन भाई टमटम लई गई आसु हुजाई लगे गाइस तो हुजाईर जेतु विख्यात माने आमर फेमस फ्लाईओवर ब्रिज होय नतुनके बनुवा होइसे किंतु एतिया लई के ओपनिंग होआ नाय गाइस तो दुर्गा पूजार आगरे परा माने 3-4 बार डेट दिसिले माने ओपनिंग होआ डेट किंतु एतिया लई के ओपनिंग होआ नाय आरो धैर्य धरिबो परा नाय केनो आपन लोग देखो पर ई बजार फ्लाईओवर ब्रिज तो आपन लोग साइ देखो हेकलै के वीडियो तो बेसी दिगल न होबो एकबार गुटे किनी आपन लोग देखबोले चेष्टा करिम गावर परिवेश तो साक ना इमान दुनिया साक इमान दुनिया लागी আছে तो पामे आरो बेसी दूर नै अमर गावर परा बेसी नै 6 किलोमीटर होय तो आपन लोग साइ थाकि बा एकलै के गाइस केनो फोन गेले कोइ आपन लोग देखो हम अमर हुजार फेमस फ्लाईओवर ब्रिज को गाइस फाइनली आही पालो जने के तने के टमटमत करी आरो ए आमर दिसपाले साब आमर फुजेर उरुनिया हेतु गाइस एतिया एतिया लिके ओपनिंग हुआ नाय ए साब एतिया माने गेट लगाई बन्द करी राखिसे एतिया ओपनिंग हुआ नाय माने काम पुरा कम्प्लीट होइ गल तो आपन लोग भीतर गई आपन लोग देखो हम गुटे गेनी आपन लोग जे बनाइसे उरुनिया हेतुटो बहुते ভাল হৈছে হুজাই বাহি কারণে হুজাই বাহি কবলৈ গলে সবর কারণে গাইস কিয়নো আগতে তো আপোনালোকে রেলগেট পার হৈ যাব লাগে যেতিয়া ট্রেন আহে স্টেশনত তেতিয়া রেলগেট তো বন্ধ কৰি দিয়া হয় আৰু এতিয়া আপোনালোকক ওয়েট কৰিব নালাগে রেলগেটত আপোনালোকে উৰি উৰি আহিব গাইস উৰি উৰি পুৰণ বজাৰৰ পৰা নতুন বজাৰলৈকে আহিব গাইস কোনো টেনচনে নাই আপোনালোকক আগলৈ গৈ আপোনালোক দেখো আপোনালোক চাই থাকক হেকলৈকে ভিডিওটো আৰু আহি আহি পালোই আৰু আমাৰ যেটো হুজাৰ যেটো ৰেলৱে ষ্টেচন হয় তো আপোনালোক দেখো আগতে গৈ গাইস আপোনালোক দেখুৱাই দিও অলপ হুজাৰ যেটো ৰেলৱে ষ্টেচন হয় এছাক হুজাৰ লিখা আছে আপোনালোক অলপ জুম কৰি দেখুৱাই আছো এছাক ইমান ধুনীয়া লাগি আছে মানে ওপৰ ওপৰ চাই কি কম গাইস আৰু হামৰেন টু হাওৰাগাঢ়ৰ যেটো অখমমালা প্ৰজেক্ট হয় এটো উৰণীয়া হেতুৰ ওপৰ দি যাব কাম আৰম্ভ হৈ গৈছে হামৰেনৰ পৰা আৰু বেছি দিন নাই আৰু আমার এই হুজাইর বিখ্যাত উরণিয়া হেতু এতিয়ালৈকে ওপেনিং হওয়া নাই কিন্তু মানুষে চাক না ইমান মানুষ আহিছে ফটো উঠিবলৈ গাইছে আর চাবলৈ ইমান ধুনিয়াকে কালার সালার করেছে আর কোনে যেতিয়ান পুরান বাজারের পর নতুন বাজারলৈকে গাড়ি লৈ যাব গাইছ তেতিয়া আপোনালোকৰ কোনো ধৰণৰ রিস্ক নহব কিয়নো রাস্তাটো চাক ইমান ধুনিয়াকে বনাইছে আর পাথরবিলাক চাক ইমান ধুনিয়াকে লগাইছে যাতে বারিষার দিনত বরষুণ যেতিয়া পৰিব তেতিয়া কোনো ধৰণৰ গাড়ি স্লিপ কাটি নপৰিব গাইছ একেবাৰে ফুল সেফটি আছে আপোনালোকে একদম নিশ্চিন্তে আপোনালোকে যাব পাৰিব সিপাৰলৈ গাইছ আৰু এইটো যেটো মেইন পইণ্ট আপোনালোকে দেখা পাইছে এই মেইন পইণ্টটো একেবাৰে ষ্টেচনৰ ওপৰত হয় গাইছ ষ্টেচনৰ ওপৰতে হয় মেইন পইণ্টটো আৰু মেইন পইণ্টৰ ষ্টেচনৰ মাজত কোনো খুঁটি নাই গাইছ ইপাৰত দুটা খুঁটি আৰু সিপাৰত দুটা খুঁটি গাইছ এমেটিক শ্বটটো চাওক একেবাৰে বেলেগতকৈ বেলেগ হ'ব पॉइंट टू मस्त डांगर साकना इमान डांगर है गाइस की बनाई एकेबारे इमान मजबूत करी गाइस और इयार पर एकेबारे एकबार स्टेशन तो आपन लगे देखा हो गाइस ए साक या होल स्टेशन हुजार तो आमी हिपार लई आपन लोग देखुम हिपार जेतु बाजार है एकेबारे बाजारर मिडिलत नतुन बाजारर पर पुरान बाजार जेतु है एकदम एकदम माजत बनाइसे गाइस एकेबारे फ्लाईओवर ब्रिज মুখত শুনিছো যেতিয়া এই উৰণীয়া হেতুটো ওপেনিং হ'ব তেতিয়া বোলে আমাৰ হুজাই বজাৰত দুটাই ৰেলগেট আছে এটা ইফালে আৰু এটা ইফালে দুটা ৰেলগেট বোলে বন্ধ হৈ যাব যেতিয়া বন্ধ হ'ব তেতিয়া গাড়ীওলা তো আৰামছে পাৰ হ'ব গাইছ কিন্তু ঠেলাওলা ৰিস্কাওলা চাইকেলওলা কেনেকৈ পাৰ হ'ব গাইছ তো আপোনালোকে জনাব এইটো কথাটো মিছা না সঁচা গাইছ আপোনালোকে কমেণ্ট ছেকশ্যন গৈ পেলাই আপোনালোকে জনাব তো আমি এতিয়া আগলৈ গৈ আপোনালোকক দেখুৱাম পুৰণা বজাৰ গাইছ পুৰণা বজাৰটো আপোনালোকক দেখুৱাম গাইছ ধৰি লওক আপোনালোকে পুৰণা বজাৰৰ পৰা আপোনালোকে কিবা কিবি বস্তু কিনি আপোনালোকে ফ্লাইঅভাৰৰ ব্ৰিজৰ ওপৰত দি আপোনালোকে গৈ আছে তেতিয়া আপোনালোকে যে মনত পৰিছে আৰু এটা বস্তু পুৰণা বজাৰৰ পৰা ল'ব লাগে গাইছ তেতিয়া আপোনালোকে কি কৰিব আকৌ আপোনালোকে ঘূৰি যাব লাগিব আপোনালোকে ঘূৰি যাব নালাগে গাইছ এইটোও সুবিধা আছে এইটোও সুবিধা কৰিছে গাইছ বহুত ধুনীয়াকে কি কম গাইছ আপোনালোকক দেখুৱাই আছোঁ এয়া চাওক এয়া হ'ল চিৰি চিৰি তলেৰে আপোনালোকে নামি পেলাই আপোনালোকে আকৌ যাব পাৰে গাইছ আপোনালোকে ৰিটাৰ্ণ ঘূৰি যাব নালাগে এয়া চাওক চিৰি এনেকৈ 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 আমি আপোনালোকে যাব গাইছ এয়া হ'ল ষ্টেচনৰ পাৰ্কিং যিমান গাড়ী ইয়াতে আহে ইয়াতে পাৰ্কিং কৰে গাইছ
এতিয়া আমি নতুন বাজারৰ পৰা খুজকাৰি আহি আহি পুৰণ বজাৰ আহি পালোঁ এছাক পুৰণা বজাৰ যিটো হয় আৰু এছাক দুয়োফালে বজাৰ হয় দুয়োফালে মাৰ্কেট গাইছ আপোনালোকক দেখুৱাই আছোঁ এছাক পুৰা বজাৰ একেবাৰে এছাক পুৰা বজাৰ হয় একেবাৰে আসলে আমার হুজায়র ফেমাস ফ্লাইওভার ব্রিজ তো আপনার কেনকা লাগছে আপনার কমেন্ট সেকশনে গিয়ে পেলায় কমেন্ট করে জানাবো আর এসাক ইমান ধুনিয়া আমার বুজার গাইস তো ইয়াতে ভিডিওটা সামরণি করলো নেক্সট ভিডিওতে লগ হব আপনার পারিলে ভিডিওটা বেশিক শেয়ার করব যাতে সকলে গম পায় আমার এই হুজায়র নতুনকে ফ্লাইওভার ব্রিজ হয়েছে তো ইয়াতে বাই বাই গাইছে।